খুবখনে বিজেপিৰ সংগ ত্যাগ কৰিব নীতিশ কুমাৰে যিকোনো সময়তে জেডিইউ ত্যাগ কৰিব পাৰে এনডিএ বিজেপিৰ গুৰুগোখাই নমনা স্বভাৱৰ বাবেই আকৌ মন সলনি হৈছে পলতুৰাম নীতিশ কুমাৰৰ কিয়েতো পুনৰ মিত্ৰতা ভংগ কৰাৰ ইংগিত দিছে বিহাৰৰ বিধানসভা নিৰ্বাচনলৈ সাজু হোৱাৰ মানস কৰি নীতিশে মনস্থ কৰিছে চৰম সিদ্ধান্ত গ্ৰহণৰ বিশেষকৈ বিহাৰৰ দুটা ৰাজ্যসভাৰ সাংসদ পদৰ নিৰ্বাচনক লৈ সৃষ্টি হৈছে জটিলতাৰ এবাৰ খালি হোৱা দুটা পদৰ এটাত দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ বিচাৰিছিল নীতিশে কিন্তু বিজেপিয়ে এই সুবিধা নিদিলে এটা পদত বিজেপিয়ে টিকট দিলে উপেন্দ্ৰ সিং কুশৱাহাক আনটোত সহযোগী দলৰ মন্নাথ সিঙক দিয়া হ'ল টিকট নীতিশক গুৰুত্বই নিদিলে বিজেপিয়ে শক্তিশালী নেতাজনক ৰাজনৈতিকভাৱে গুৰুত্বহীন কৰি পেলোৱা হ'ল এই অপমান সহিব পৰা নাই নীতিশে সেয়ে আকৌ সংগী সলনি কৰি বিধানসভা নিৰ্বাচন খেলিবলৈ মনস্থ কৰিছে নীতিশে দলীয় কেডাৰসকলক বিহাৰৰ 140 বিধানসভা সমষ্টিতে নিৰ্বাচনৰ বাবে সাজু হোৱাৰ আহ্বান জনাইছে নীতিশে আনহাতে বিহাৰৰ বিধানসভা নিৰ্বাচনলৈ বাকী আছে প্ৰায় 14 মাহ গতিকে নীতিশৰ ঘোষণা বিজেপিৰ বাবে হৈ পৰিছে বিপজ্জনক শেহতীয়াকৈ নীতিশে নীতি আয়োগৰ বৈঠকো বৰ্জন কৰি বিসম্বাদৰে ইংগিত দিছিল এতিয়া তেওঁ আকৌ ধাৰণ কৰিছে ৰণসন্ধি ৰূপ নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি